নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? আশা কৰোঁ খুব ভালে আছে আপোনালোক। আপোনালোকক আজি এটা মই নিউজ পেপাৰত এটা এডভাৰটাইজমেণ্ট ওলাইছে, সেই এডভাৰটাইজমেণ্টটোৰ বিষয়ে ক'বলৈ ওলাইছোঁ। এডভাৰটাইজমেণ্টটো আহিছে চলিহা মহাবিদ্যালয়ৰ পৰা আহিছে, আৰু ইয়াতে উল্লেখ কৰিছে যে 25 এপ্ৰিল 2022 তাৰিখে আপোনালোকক এপ্লিকেশ্যন আৰু ইনভাইটেড এলং উইথ কমপ্লিট বায়'ডাটা এণ্ড চেল্ফ এটাচ কপিজ অফ অল টেষ্টিমনিয়েলছ ফ্ৰম HSLC অন ৱাৰ্ডছ ফ্ৰম দ্য এলিজিবল কেণ্ডিডেট বুলি কৈছে। অৰ্থাৎ আপোনালোকক যিখিনি এলিজিবল কেণ্ডিডেট আছে তেওঁলোকক 25 তাৰিখে তেওঁলোকৰ বায়'ডাটাখিনি লৈ মাতিছে। এতিয়া তেওঁলোকে কৈছে যে এলিজিবল কেণ্ডিডেট কোনখিনি হ'ব, এতিয়া যিখিনিয়ে গ্ৰেজুৱেট কৰিছে ফ্ৰম আৰ্টছ, ছায়েন্স এণ্ড কমাৰ্চ, যিকোনো ষ্ট্ৰীমৰ পৰা হ'ব পাৰে, গ্ৰেজুৱেশ্যন কৰিছে উইথ এ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট কোৰ্ছ অফ মিনিমাম 3 মান্থ ডিউৰেশ্যন। অৰ্থাৎ আপোনালোকে যদি গ্ৰেজুৱেশ্যন কৰিছে আৰ্টছ, ছায়েন্স বা কমাৰ্চ যিকোনো এটা ষ্ট্ৰীমৰ পৰা দেই, আৰু আপোনালোকৰ যদি মিনিমাম 3 মান্থৰ যদি আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট কোৰ্ছ আছে তেতিয়াহ'লে আপোনালোকে এলিজিবল হ'ব। তেতিয়াহ'লে তেওঁলোকে মাতিছে ফৰ দ্য ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট অফ ভেকেণ্ট চেংচন পোষ্ট অফ জুনিয়ৰ এছিষ্টেণ্ট, লাইব্ৰেৰী এছিষ্টেণ্ট এণ্ড লেবৰটৰী এছিষ্টেণ্ট পোষ্ট বুলি দিছে। তেওঁলোকে মাতিছে আৰু পোষ্টকেইটা কি কি দিছে, খুব ধুনীয়া ধুনীয়া পোষ্ট, জুনিয়ৰ এছিষ্টেণ্ট পোষ্ট, চেংচন পোষ্ট দেই এইবোৰ, লাইব্ৰেৰী এছিষ্টেণ্ট, লেবৰটৰী এছিষ্টেণ্টৰ পোষ্ট। যদি আপোনালোক ইয়াৰ বাবে এলিজিবল হয়, আপোনালোকে যদি গ্ৰেজুৱেশ্যন আছে, লগত যদি আপোনালোকৰ অতি কমে 3 মাহৰ আপোনালোকৰ যদি কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে এই পোষ্টটোৰ বাবে এলিজিবল হয়। এতিয়া আকৌ মোক বহুতে প্ৰশ্ন কৰিব যে বাইদেউ 3 মান্থৰ কৈছে, আমাৰ এতিয়া 6 মান্থৰ আছে, আমি এলিজিবল হ'ম নে নহয়? আপোনালোকক মিনিমাম 3 মান্থ কৈছে। আপোনালোকৰ যদি 6 মান্থৰো আছে, 1 ইয়াৰৰো আছে, তেতিয়াও আপোনালোক এলিজিবল হ'ব। গতিকে আপোনালোকৰ যিখনে আছে লগত সেইখনে লৈ যাব কম্পিউটাৰ চাৰ্টিফিকেট, বুজিছে? গতিকে পোষ্ট কিমান কিমান আছে চাওক। জুনিয়ৰ এছিষ্টেণ্ট হ'লে 2টা পোষ্ট থাকিব, UR-ৰ হ'ব দেই এইটো, আনৰিজাৰ্ভডৰ। তাৰপিছত লাইব্ৰেৰী এছিষ্টেণ্ট হ'লে 1টা পোষ্ট হ'ব, সেইটো হ'ব ST প্লেইন। আৰু যদি লেব এছিষ্টেণ্ট হয় তাৰে 1টা পোষ্ট হ'ব আনৰিজাৰ্ভ, সেইটো আনৰিজাৰ্ভ UR-ৰ কেটেগৰীৰ হ'ব। গতিকে গোটেইখিনি এডুকেশ্যন কোৱালিফিকেশ্যন লৈ আপোনালোকক মাতিছে 25 তাৰিখৰ ভিতৰত, সময় আছে। আপোনালোকে যদি যাব বিচাৰে চলিহা কলেজ নগৰ, আকৌ বহুতে সুধিব ঠাই ক'তনো আছে বাইদেউ, এই চলিহা কলেজ চাওক, নগৰবেৰা আছে, কামৰূপ ডিষ্ট্ৰিক্টত আছে, বুজিছে? গতিকে আপোনালোকে ইয়ালৈকে যাব বিচাৰিলে যাব পাৰিব। ইয়াতে এডভাৰটাইজমেণ্টটো প্ৰকাশ কৰিছে, ভাল জব হয়, লাইব্ৰেৰী এছিষ্টেণ্টৰ পোষ্ট হয়। ইচ্ছা কৰিলে আপোনালোকে যাব পাৰে। আপোনালোকৰ যদি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে তেতিয়াহ'লে এই পোষ্টটোৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। এইখিনি আছিল আজি ভিডিঅ'টোত, সৰু চাই এটা ভিডিঅ' বনাই দিলোঁ আপোনালোকৰ ইনফৰ্মেশ্যনৰ কাৰণে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই অলপমানো ভাল পাইছে, মোৰ চেনেলটো ভাল পায়, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'বিলাক অলপমান শ্বেয়াৰ কৰি দিব, সকলোৰে মাজত লাইক কৰিব নাপাহৰিব, মোক অলপমান আপোনালোকে আগুৱাই যোৱাত সহায় কৰক। আপোনালোকে লাইক কৰিলে মোৰো ভাল লাগে, কিবা প্ৰব্লেম থাকিলেও কমেণ্ট কৰিব মোক, মই আপোনালোকৰ এই প্ৰব্লেমবিলাক ছল্ভ কৰিব চেষ্টা কৰিম। আজিলৈ ইমানখিনিয়ে, ইমান ধৈৰ্য ধৰি মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত আপোনালোকক ধন্যবাদ।